এইখিনি মুহূৰ্তৰ খবৰ লতাখিল থানাত মাৰাথন চেনা অব্যাহত আছে ধৃত আলফা সদস্য বিজয় অসমৰ ওপৰত আজি বিয়লি আদালতত হাজিৰ কৰোৱা হ'ব বিজয় অসমক বিজয় অসমক পুনৰ আৰক্ষীৰ জিম্মাত বিচৰাৰ সম্ভাৱনা আছে তিনিচুকীয়াৰ ডুমডুমাৰ ডাঙৰীত গ্ৰেপ্তাৰ কৰাৰ পিছতে নিশাই গুৱাহাটীলৈ অনা হয় জৰুৰত বিস্ফোৰণৰ এইগৰাকী মূল খলনায়ক বিজয় অসম ওৰফে পাপু ৰাজবংশী জৰুৰতৰ গুৱাহাটী চেণ্ট্ৰেলৰ সন্মুখত গ্ৰেনেড দলিয়াইছিল বিজয়ে বিস্ফোৰণৰ দুদিন পূৰ্বে ডাউন টাউনত ভৰ্তি হৈছিল ধৃত বিজয় অসম ভাইটিবোৰৰ নামেৰে হস্পিটেলখনত ভৰ্তি হৈছিল বিজয় অসম ইতিমধ্যে বিস্ফোৰণত জড়িতৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে প্ৰাণময় ৰাজগুৰু জাহ্নৱী শইকীয়া অমৃত পল্লৱ গোস্বামী ইন্দ্ৰমোহন বৰা আৰু চিন্ময় লক্কৰ উল্লেখযোগ্য যে 2011 চনত গুৱাহাটীৰ এক হত্যাকাণ্ডৰ গোচৰতো অভিযুক্ত বিজয় অসম ৰূপালী ৰংপি নামৰ এগৰাকী মহিলাক হত্যা কৰাৰ অভিযোগত কাৰাবাসো খাটিছিল বিজয়ে কাৰাগাৰৰ পৰা মুক্ত হৈ আলফাত যোগদান কৰিছিল এইগৰাকী বিজয় অসমে লতাখিল থানাত মাৰাথন জেৰা অব্যাহত আছে ধৃত আলফা সদস্য বিজয় অসমৰ ওপৰত আজি বিয়লিৰ ভাগত আদালতত হাজিৰ কৰাব বিজয় অসমক আৰু বিজয় অসমক পুনৰ আৰক্ষীৰ জিম্মাত বিচৰাৰ সম্ভাৱনা আছে যুটীয়া আৰক্ষী আয়ুক্তই এই সমগ্ৰ বিষয়টো সন্দৰ্ভত কি কয় শুনাই ল'ব বিচাৰিছোঁ বিজয় অসমক অনা হ'ল এতিয়া আমাৰ গোটেইখিনি ইণ্টাৰগ্ৰেশ্যন চলি আছে আৰু আবেলি ভাগত আমাৰ অফিচতে আকৌ প্ৰেছ কনফাৰেন্স কৰা হ'ব তেতিয়া সবিশেষ যিখিনি ক'ব লগা হয় আপোনালোকক কোৱা হ'ব ই এটা বৰ হাৰ্ড কোৰ আলফা হয় আৰু সি বিভিন্ন কেছত ইনভল্ভ ডেফিনেটলি আছে চি পি অফিচত গোটেইখিনি আপোনালোকক আবেলি ভাগত দিয়া হ'ব আৰু সতীৰ্থ শ্ৰেষ্ঠ সাংবাদিক অগ্নিপ গগৈৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছোঁ অগ্নিপ গগৈ যিহেতু বিয়লিৰ ভাগত বহুখিনি কথা স্পষ্ট হ'ব বুলি আৰক্ষী যুটীয়া আৰক্ষী আয়ুক্তগৰাকীয়ে উল্লেখ কৰিছে আপোনাৰ লগত আৰু কি কি তথ্য আছে হয় বিজয় অসমক এতিয়াও লতাশিল আৰক্ষী থানাত জেৰা কৰি থকা হৈছে আৰু কিছু সময়ৰ আগতে আৰক্ষীৰ যুটীয়া আয়ুক্ত দেৱৰাজ উপাধ্যায়ে তেওঁক নিজে জেৰা কৰিছিল আৰু তাৰপিছত তেওঁ ইয়াৰ পৰা ওলাই গৈছে মই তেওঁৰ সৈতে কিছু কথা পাতিছিলোঁ তেওঁ এটা কথা কৈছে যে আৰক্ষী আয়ুক্ত দীপক কুমাৰে কিছু সময়ৰ পিছতে এখন সংবাদমেল যোগে তেওঁৰ বিৰুদ্ধে থকা যিবোৰ গোচৰ আছে সেইবিলাক গোচৰ সন্দৰ্ভত তেওঁ সংবাদ মাধ্যমক জানিবলৈ দিব আৰু এটা গুৰুত্বপূৰ্ণ কথা ইতিমধ্যে আপোনালোকে সকলোৱে গম পাইছে যে যিজন বিজয় অসম নামৰ আলফা কেডাৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে গুৱাহাটীৰ গ্ৰেনেড বিস্ফোৰণৰ লগত জড়িত বুলি আৰু যিহেতু বিজয় অসমে এই গোটেই গ্ৰেনেড বিস্ফোৰণটো সংঘটিত কৰিছিল আৰু তাৰ উপৰিও তেওঁ আৰু কেইটামান অপৰাধমূলক গোচৰ আছে যিবিলাক গোচৰ ইতিমধ্যেই এতিয়া বিবেচনা কৰি থকা হৈছে তেওঁৰ বিৰুদ্ধে যিসমূহ অপৰাধমূলক গোচৰ আছে সেইবোৰ চালি জাৰি চাই থকা হৈছে তেওঁৰ বিৰুদ্ধে 2011 চনত এটা গোচৰ আছে ৰূপালী ৰংপি নামৰ এগৰাকী যুৱতীক হত্যা কৰাৰ গোচৰ তাৰ সেই গোচৰটোত তেওঁ কেইবাবছৰো কাৰাবাসো খাটিছিল পিছত জামিনত মুক্ত হোৱাৰ পিছত তেখেতে আলফাত যোগদান কৰে বুলি জানিব পৰা গৈছে তেওঁৰ বিৰুদ্ধে গাড়ী চুৰিৰ অভিযোগো আছে দুই তিনিটামান গোচৰ তেওঁৰ বিৰুদ্ধে আছে গতিকে এই গোটেই কথাবোৰ বৰ্তমান অৱস্থাত লতাশিল আৰক্ষী থানাত চালি জাৰি চাই থকা হৈছে আৰু 2011 চনত যিটো হত্যাকাণ্ড সংঘটিত হৈছিল এই গোটেই হত্যাকাণ্ডটো সেই সময়ত চি আই ডিৰ এছ আই হিচাপে যিজন আছিল পুতুল বৈশ্য তেওঁ বিজয় অসমক গ্ৰেপ্তাৰ কৰিছিল আৰু সেই চি আই ডিৰ যিজন পুতুল বৈশ্য তেওঁ এতিয়া চানমাৰীৰ এ চি পি হৈ আছে ইয়াতে আৰু তেওঁ ইয়াত লতাশিল থানাত উপস্থিত হৈ তেওঁ জেৰা অব্যাহত ৰাখিছে গতিকে বিজয় অসমক যিহেতু সোধপোছ অব্যাহত ৰাখিছে কিছু সময়ৰ পিছত অৰ্থাৎ বিয়লি 3 বা 4 বজাৰ ভিতৰত তেখেতক আদালতলৈ লৈ যোৱা হ'ব আৰু আৰক্ষীয়ে তেওঁক জিম্মাত বিচৰাৰ সম্ভাৱনাই অধিক আৰু ইয়াৰ পূৰ্বে কিন্তু তেওঁৰ স্বাস্থ্য পৰীক্ষা সম্পন্ন হ'ব গতিকে আৰক্ষীয়ে কিবোৰ নতুন তথ্য লাভ কৰে সেইবোৰ নিশ্চয়কৈ জানিবলৈ আমি আৰক্ষী আয়ুক্তৰ সংবাদমেললৈ আমি কিছু সময় অপেক্ষা কৰিব লাগিব অগ্নিফ আৰক্ষীৰ পৰা ৰক্ষা পাবৰ বাবে অথবা চোৰাংচোৱাৰ পৰা ৰক্ষা পাবৰ বাবে এইগৰাকী বিজয় অসমে কেনেধৰণৰ এক গেম খেলিছিল কেনেধৰণৰ এক কৌশল অৱলম্বন কৰিছিল তাৰ আভাস ইতিমধ্যে আমি পাইছোঁ কাৰণ ঘটনাৰ পিছদিনাই গুৱাহাটীৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয় ডাউন টাউন হস্পিটেলত ভৰ্তি হৈছিল এগৰাকী বিজয় অসম সেইটো এটা ইয়াৰে অংশ আছিল হয়তো যিকোনো প্ৰকাৰে মুঠতে আৰক্ষীৰ হাতৰ পৰা ৰক্ষা পাব লাগে তাৰেই এক কৌশল আছিলেই আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে যিটো ভিডিঅ' ইতিমধ্যে ৰিলিজ কৰা হৈছে সেই ভিডিঅ'টো গুৱাহাটীৰ গ্ৰেনেড বিস্ফোৰণৰ পূৰ্বৰ অৰ্থাৎ দুদিন পূৰ্বৰ বুলি কোৱা হৈছে গ্ৰেনেড ব্লাষ্ট হৈছিল 15 তাৰিখে আৰু ভিডিঅ'টো মুকলি ডাউন টাউনত যি সময়ত তেওঁলোক গৈ উপস্থিত আছিল সেই ভিডিঅ'টো 13 তাৰিখৰ বুলি কোৱা হৈছে গতিকে এই ক্ষেত্ৰত কিছু এতিয়াও ৰহস্যৰ সৃষ্টি হৈ আছে আচলতে সেয়া বিস্ফোৰণৰ পিছত নে আগত কিন্তু আৰক্ষীয়ে কালি এটা কথা স্পষ্ট কৰিছে যে দুদিনৰ আগত এয়া ডাউন টাউন হস্পিটেলত তেখেতে চিকিৎসা কৰাবলৈ গৈছিল গতিকে এতিয়াও বহু কথা এতিয়াও জানিবলৈ বাকী আছে
আৰু এটা কথা ইতিমধ্যে প্ৰমাণ হৈ গৈছে যে আলফাৰ এটা স্লিপাৰ সেলে সমগ্র অসমত তেওঁলোকৰ এটা সমৰ্থক আছে এখিনি তেওঁলোকৰ সমৰ্থনত থকা এখিনি লোক আছে গতিকে জাহ্নবী আৰু প্ৰাণময় ৰাজগুৰু তেওঁলোকে প্ৰমাণ তেওঁলোকে গুৱাহাটীৰ দৰে এখন মহানগৰী অতি ব্যস্ততা আৰু নিৰাপত্তাৰ ৰক্ষে গিজগিজা থকা এখন মহানগৰীত তেওঁলোকে কিদৰে স্লিপাৰ সেল সক্ৰিয় কৰি ৰাখিছিল তেওঁলোকে কেনেকৈ গ্ৰেনেড বিস্ফোৰণ ঘটাবলৈ সক্ষম হৈছিল এই কথাবোৰ যথেষ্ট গুৰুত্বপূৰ্ণ গতিকে আৰক্ষীক এটা কথাত কিন্তু ধন্যবাদ দিব লাগিব তেওঁলোকে যথেষ্ট ক্ষিপ্ৰতাৰে খুব কম সময়ৰ ভিতৰতে এতিয়ালৈকে আটাইকেইজনক কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে তাৰ ভিতৰত এতিয়ালৈকে মুঠ ছজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু ইয়াৰ গোটেই বিস্ফোৰণটোৰ মূল খলনায়ক তথা আৰু যি গ্ৰেনেড বিস্ফোৰণটো সংঘটিত কৰিছিল বিজয় অসমক কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে গতিকে এয়াও নিশ্চয় আটাইতকৈ গুৰুত্বপূৰ্ণ দিশ বুলি ক'ব লাগিব ধন্যবাদ জনাইছোঁ অগ্নিভয়কৈ সঁচাকৈ গুৰুত্বপূৰ্ণ দিশ কাৰণ পূৰ্বতকৈ অসম আৰক্ষীয়ে যথেষ্ট সক্ৰিয় হৈছে মুখ্যমন্ত্ৰীয়ে যিহেতু নিৰ্দেশ দিছিল সেই নিৰ্দেশৰ আধাৰতে অসম আৰক্ষীয়ে তৎপৰতাৰে সকলো দিশ চালি জাৰি চাই এজন এজনকৈ সকলোকে গ্ৰেপ্তাৰ কৰিছে এই সমগ্ৰ জোৰোতৰ গ্ৰেনেড নিক্ষেপৰ ঘটনাৰ সৈতে জড়িত ব্যক্তিক আৰু মুঠতে এতিয়া পুলিয়ে পোখাই উফালিবলৈ এনেধৰণৰ যিকোনো কুটাঘাতকাৰীয়ে হওক দুষ্কৃতিকাৰীয়ে হওক উগ্ৰপন্থীয়ে হওক পুলিয়ে পোখাই উভালিবলৈ অসম আৰক্ষী অধিক দায়বদ্ধ হৈ পৰিছে তৎপৰ হৈ পৰিছে